দুটা সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি গুৱাহাটীত অব্যাহত আছে কংগ্ৰেছৰ মাৰাথন বৈঠক আগন্তুক উপনিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচনৰ ৰণনীতি প্ৰস্তুত কৰাৰ বাবে প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিংৰ উপস্থিতিত ধাৰাবাহিক বৈঠকত বহিছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব বুধবাৰে হোটেল লিলিত অনুষ্ঠিত হয় কংগ্ৰেছৰ সংসদীয় পরিক্রমা কমিটি বৈঠক বৈঠকত অংশগ্রহণ করে প্রদেশ কংগ্রেসের তত্ত্বাবধায়ক জিতেন্দ্র সিংর লগতে প্রদেশ কংগ্রেসের শীর্ষ নেতৃত্ব বৈঠকত উপস্থিত থাকে কংগ্রেসের তিনি সাংসদ গৌরব গগৈ রকিবুল হুসেন আর প্রত্যুত বরদলৈ ইতিমধ্যে উপনির্বাচন হবলগিয়া পাঁচ সমষ্টির উপনির্বাচনক লৈ বৈঠকত আলোচনা করা হয় বিহালি বঙাইগাঁও সিডলি সামগুড়ি ঢলাই সমষ্টিক লৈ আলোচনা পাঁচ সমষ্টির বাবে ইতিমধ্যে সম্ভাব্য প্রার্থী তালিকা প্রকাশ করেছে কংগ্রেসে অসমত ইন্ডি এলায়েন্সত ফাট সাধারণ নির্বাচনের বৈতরণী পার হওয়ার পাছতে আন দলের সঙ্গ এড়িব বিচাৰিছে কংগ্রেসে কারণ পাঁচ সমষ্টিত হবলগীয়া উপনির্বাচনত অকলে যুঁজিবলে সাজু হয়েছে কংগ্রেস কংগ্রেসের এই সিদ্ধান্তক লৈ এতিয়া মিত্রজোঁটৰ আন দলের মাজত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার উল্লেখযোগ্য যে বিজেপিক প্রতিহত করবলে লোকসভা নির্বাচনের পূর্বে গঠন হয়েছিল ইন্ডি এলায়েন্স লোকসভা নির্বাচনত ঐক্যবদ্ধভাবে বিজেপির বিরুদ্ধে যুঁজ দিছিল ইন্ডি এলায়েন্সে কিন্তু লোকসভা নির্বাচনের পিছতে উপনির্বাচনক লৈ কংগ্রেসে লগাইছে আউট উপনির্বাচনত ইন্ডি এলায়েন্সক এলাগি করে অকলে নির্বাচনত অবতীর্ণ হওয়াত পক্ষত প্রদেশ কংগ্রেস যার ফলত এতিয়া মিত্র দল কংগ্রেসের বিরুদ্ধে ক্ষোভিত হয়ে পড়েছে ইন্ডি এলায়েন্সর আন আন সহযোগী দল বিধানসভা আর লোকসভা নির্বাচনতহে আছিল বিরোধী ঐক্যমঞ্চর মিত্রতা উপনির্বাচনের মিত্রতা সম্পর্কত বিরোধী ঐক্যত কোনো প্রস্তাব নাছিল কংগ্রেসের তৃণমূল কর্মীয়ে উপনির্বাচনত আটাইকেটা সমষ্টিতে অকলে নির্বাচন খেলাটো বিচাৰিছে পিছত বিধানসভা নির্বাচনত পুনের বিরোধী ঐক্যমঞ্চরে মিত্রতা থাকিব বলে মন্তব্য করলে ভূপেন বৰাই আগন্তুক উপনির্বাচনত কংগ্রেসে অকলে অবতীর্ণ হওয়ার বাবে প্রস্তুতি চলাক লৈ ক্ষুণ্ণ বিধায়ক অখিল গগৈ কংগ্রেসে উপনির্বাচনের সিদ্ধান্ত সন্দর্ভত অচিরে বিরোধী ঐক্যমঞ্চর বৈঠক অনুষ্ঠিত করার আহ্বান বিধায়কগৰাকী দল ত্যাগ করবলে সাজু হয়েছে বিজেপির কেবাজনো নেতায় বিজেপির ত্যাগ করবলে ওলা সকলের মাজত আছে শোণিতপুর জেলার বিজেপির ভূতপূর্ব সভাপতি বাটা চোরাং দলীয় কাম কাজক লৈ অসন্তুষ্ট বাটা চোরাং কাছাৰৰ ভুৱন পাহাৰত প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে আৰু অসম আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত ভয়ংকৰ ঘটনা সংঘটিত হৈছে ভয়ংকৰ সংঘৰ্ষ সংঘটিত হৈছে আৰক্ষীৰ গুলীত নিহত তিনিটাকৈ মাৰ উগ্ৰপন্থী নিহত উগ্ৰপন্থী দুটাৰ এটাৰ ঘৰ কাছাৰত আৰু আনটোৰ ঘৰ হৈছে মণিপুৰত নিহত উগ্ৰপন্থী তিনিটা মৃতদেহ শিলচৰ মেডিকেল কলেজ হাস্পাতালত মৰ্গত ৰখা হৈছে অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত হোৱা সংঘৰ্ষত আহত অসম আৰক্ষীৰ তিনি জোৱান আহত অসম আৰক্ষীৰ জোৱান কেইজনক চিকিৎসাৰ বাবে এছ এম চি এইচত ভৰ্তি কৰোৱা হৈছে মঙলবাৰেও ঢলাইত গ্ৰেপ্তাৰ হৈছিল তিনিটাকৈ উগ্ৰপন্থী ঢলাই গংগানগৰত মাৰণাস্ত্ৰসহ গ্ৰেপ্তাৰ হৈছিল উগ্ৰপন্থীকেইটা ধৃত তিনি উগ্ৰপন্থীক লৈ মঙলবাৰে নিশা অসম আৰক্ষীয়ে চলাইছিল অভিযান অভিযানৰ মাজতে পাহাৰৰ পৰা আৰক্ষীলৈ গুলীবৰ্ষণ কৰিছিল মাৰ উগ্ৰপন্থীৰ দলে প্ৰায় এক ঘণ্টা ধৰি অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত সংঘটিত হৈছিল ভয়ংকৰ সংঘৰ্ষ দালালক ধন দি ভাৰতত প্ৰৱেশ বাংলাদেশী ধন দিয়াৰ পিছতে বাংলাদেশী সীমান্ত পাৰ কৰাই দিয়ে দালালে গুৱাহাটী ৰেলৱে ষ্টেচনত পাঁচ বাংলাদেশ নাগৰিকৰ গ্ৰেপ্তাৰৰ পাছতে পোহৰলৈ আহিছে এই নেক্সাছ মঙলবাৰে ত্ৰিপুৰাতো আৰক্ষীৰ জালত পৰিছিল দুই বাংলাদেশী নাগৰিক আৰু ভাৰতৰ দুই দালাল গ্ৰেপ্তাৰ হোৱা দুই দালালৰ এজন অসমৰ আৰু আনজন হৈছে পশ্চিমবংগৰ দুটা মাহত ত্ৰিপুৰা সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰি গ্ৰেপ্তাৰ হৈছে 115 বাংলাদেশী নাগৰিক আৰু 32 জন ৰোহিংগিয়া কামৰ সন্ধানত ভাৰতৰ বিভিন্ন ৰাজ্যলৈ ৰেল অথবা বাছেৰে যাত্ৰা কৰোঁতে জালত পৰে বাংলাদেশী কেইটা আৰক্ষীৰ জেৰাত দালাল চক্ৰই ধনৰ বিনিময়ত সীমান্ত পাৰ কৰাই দিয়াৰ কথা স্বীকাৰ কৰে ধৃত বাংলাদেশী অশোক গোৱেলৰ হত্যাকাণ্ডৰে জড়িত এজনক গ্ৰেপ্তাৰ কৰা হৈছে গোৱালপাৰা আৰক্ষীৰ জালত পৰিছে জাহিদুল ইছলাম নামৰ ডকাইতটো মঙলবাৰে নিশা গোৱালপাৰাৰ বলদমাৰী চৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে জাহিদুলক জাহিদুল ইছলাম আছিল ডকাইতৰ দলটোৰ গাড়ী চালক জাহিদুল ইছলামক গোৱালপাৰা আৰক্ষীয়ে জেৰা চোৱাইছে অশোক গোৱেল হত্যাকাণ্ডত জড়িত আন কেইটা অভিযুক্তৰ সন্ধানত ইতিমধ্যে আৰক্ষী অভিযান আৰম্ভ কৰিছে গোৱালপাৰাৰ কল্যাণপুৰত দেওবাৰে হত্যা কৰা হৈছিল ব্যৱসায়ীগৰাকীক ডুবিত পুত্ৰৰ সন্মুখতেই গুলীয়া হত্যা কৰিছিল ব্যৱসায়ী পিতৃক অল্ট' বাহনত আহিছিল অস্ত্ৰধাৰী ডুবিতৰ দলটো ইফালে হাতীগড় সৈয়দ আলী হত্যাকাণ্ডৰ সৈতে জড়িত চাৰিজনক আটক কৰা হৈছে শুকুৰবাৰে সুন্দৰবনত বন্ধুৱে নৃশংসভাৱে হত্যা কৰিছিল সৈয়দ আলীক হত্যাকাণ্ডৰে মৃত আলীৰ মৃতকুঠিত কেইজন জড়িত থকাৰ সন্দেহ স্থানীয় ৰাইজৰ সন্দেহৰ ভিত্তিতে আৰক্ষীয়ে তদন্ত চলাইছে 12 জুলাইত সংঘটিত হৈছিল এই হত্যাকাণ্ড নগাঁৱৰ কচুৱা জোৱাৰ বিৰুদ্ধে চলিল অভিযান আৰক্ষীয়ে চলোৱা অভিযানত দুজন জোৱাৰীক আটক কৰা হৈছে কচুৱা মাধৱপাৰাৰ পৰা জোৱাৰীকেইটাক আটক কৰা হৈছে আটকাধীন জোৱাৰী দুটা ৰজা আলী ইমৰাণ হুছেইন আৰু ধনশিলা ইছলামপুৰৰ ইব্ৰাহিম আলী
খবৰৰ উত্তৰ খাহিগাঁৱত জল জীৱন মিছনৰ নিৰ্মাণ কাৰ্যত জড়িত চাৰি শ্ৰমিকৰ পৰা গাঞ্জা জব্দ কৰা হৈছে। অঞ্চলটোৰ স্থানীয় ৰাইজে শ্ৰমিকজনৰ পৰা 7 কেজি গাঞ্জাসহ হাতেলোতে ধৰা পেলাই পাছত খাহিগাঁও আৰক্ষীৰ হাতত গতাই দিয়া হয় ধৃত শ্ৰমিককেইজনক। বাংলাদেশ সীমান্তত ছিকিমৰ ভূতপূৰ্ব মন্ত্ৰী আৰ চি পোৱেলৰ মৃতদেহ উদ্ধাৰ হৈছে। 7 জুলাইৰ পৰা সন্ধানহীন হৈ আছিল ছিকিমৰ এসময়ৰ প্ৰভাৱশালী মন্ত্ৰীগৰাকী। নিউজ এইটিনৰ বাতৰি প্ৰভাৱ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই হোজাই পৌৰসভাৰ দুৰ্নীতি তদন্ত আৰম্ভ হৈছে। গুৱাহাটীৰ পৰা হোজাই তদন্তৰ বাবে উপস্থিত উচ্চপদস্থ বিভাগীয় বিষয়া। হোজাই দৰ্জিস্থিত অঞ্চলৰ ডাম্পিং গ্ৰাউণ্ডত জাবৰ পেলোৱাৰ নামত 20 লাখ টকা লুটি পুতি খোৱাৰ অভিযোগ উঠিছে পৌৰসভাৰ একাংশ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে। মুঠ 32 লাখ টকীয়া পেকেজৰ 20 লাখ টকাই পকেটত ভৰোৱাৰ অভিযোগৰ তদন্ত কৰিবলৈ হোজাইত হাজিৰ হৈছে ৰিমিছা চৌধুৰী আৰু সহকাৰী অভিযন্তা অনুৰাগ গোহাঁই। হোজাই পৌৰসভাৰ কাৰ্যালয়ৰ পৰা কেইবাটাও ফাইল জব্দ কৰাৰ লগতে ডাম্পিং গ্ৰাউণ্ডলৈ গৈও তদন্ত কৰে অভিযানকাৰী দলটোৱে। অভিযানৰ সময়ত পৌৰ নেত্ৰী চতুৰ্থী ৰাণী বিশ্বাসসহ দণ্ডাধীশ অসীম জ্যোতি কলিতা উপস্থিত থাকে। বাক্সাৰ শালবাৰী খুচৰাবাৰীত চোৰৰ সন্ত্ৰাস। সোমবাৰে নিশা ধাৰাসাৰ বৰষুণৰ সুযোগ লৈ খুচৰাবাৰী জি এছ বিৰ বড়ো হাইস্কুলত চোৰে চলালে চাফাই অভিযান। বিদ্যালয়খনৰ শ্ৰেণীকোঠাৰ 18খন ফেন, বেল, পানী যোগান আঁচনি মটৰ, ছাত্ৰ ছাত্ৰী খেলাৰ সামগ্ৰী চুৰ কৰি নিয়ে চোৰে। নগৰ আমোলাপট্টিত চোৰৰ লুটপাত। প্ৰশান্ত কুমাৰ বৰা নামৰ লোকজনৰ ঘৰত চুৰিকাণ্ড। ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে লুটি লৈ গ'ল প্ৰায় 3 লাখ টকাৰ সোণৰ আ অলংকাৰৰ লগতে নগদ 80,000 টকা। চিকিৎসাৰ বাবে গুৱাহাটীলৈ গৈছিল পৰিয়ালটো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰত চৰকাৰে অসমত খাদ্য আৰু অসামৰিক যোগান বিভাগৰ বাবে প্ৰয়োজনীয় পুঁজিৰ প্ৰথম কিস্তিৰ ধন মোকলাই দিছে। প্ৰথম কিস্তিৰ ধন মোকলাই দিয়াৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাৰত চৰকাৰৰ খাদ্য আৰু ৰাজহুৱা বিতৰণ বিভাগক ধন্যবাদ জ্ঞাপন কৰিছে। মাজুলীৰ ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰা ৰোপেক্স জাহাজ উদ্ধাৰ কৰা হৈছে। বুধবাৰে পুৱা মাজুলীৰ অফলামুখৰ পৰা নিমাতীলৈ অভিমুখে গৈ থকা অৱস্থাতে জাহাজখন ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ পৰিছিল। শীঘ্ৰে নিৰ্মাণ সম্পূৰ্ণ হ'ব মাজুলীৰ জুগুনিধাৰী মথাউৰী চিগা অংশ। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে মথাউৰীটো ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ছিঙি নিয়াৰ বাবে 20খনকৈ গাঁৱৰ যাতায়াত আৰু যোগাযোগত ব্যাহত হৈ পৰিছিল। শিৱসাগৰ দিচাং ৰজাবাৰী 37নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দিচাং দলঙত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। মঙলবাৰে নিশা দলঙৰ ৰেলিং ভাঙি দিচাং নদীত পৰিল 12চকীয়া এখন ট্ৰাক। নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিং ভাঙি নদীত পৰিল ট্ৰাকখন। কথমপি প্ৰাণ ৰক্ষা পৰে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনৰ। তিনিচুকীয়াৰ পৰা ৰদ কঢ়িয়াই যোৰহাটলৈ আহি থকা অৱস্থাত শিৱসাগৰৰ দিচাং ৰজাবাৰীত সংঘটিত হৈছে দুৰ্ঘটনাটো। চালক হেণ্ডিমেন দুয়োজন নদীত পৰিছিল যদিও সাঁতুৰি পাৰ হৈ উঠিবলৈ সক্ষম হয়। দুৰ্ঘটনাত আহত দুয়োজনকে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। এতিয়াও কৃত্ৰিম বানৰ কবলত উত্তৰ গুৱাহাটীৰ কেইবাটাও অঞ্চল। উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰজলা কটাহ বজাৰ কলবাৰী মধুপুৰত কৃত্ৰিম বান। এই অঞ্চলকেইটাত নলা নৰ্দমা নথকাৰ বাবেই সুদীৰ্ঘ সময়ৰ বাবে পানীৰ মাজত আবদ্ধ হৈ থাকিবলগীয়া হৈছে ৰাইজে। ক্ৰমাত স্বাভাৱিক অৱস্থালৈ আহিছে কলিয়াবৰৰ বান পৰিস্থিতি। আশ্ৰয় শিবিৰ এৰি বৰ্ণাৰ্থসকল লাহে লাহে ঘৰমুৱা হৈছে। বান শুকোৱাৰ পাছত জখলাবন্ধাৰ কেৰি বাকৰিত অৱৰ্ণনীয় পৰিৱেশ। নিজৰ আপোন ঘৰখনত থকা সকলো সা সামগ্ৰী বানত উটি যোৱাত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে বৰ্ণাৰ্থসকলে। অসম জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ উদ্যোগত বান সাহাৰ্য বিতৰণ। ডিমৰীয়া বিধানসভা অন্তৰ্গত কলংপাৰ অঞ্চলত বান সাহাৰ্য বিতৰণ কৰে জাতীয় সংগঠনটোৱে। প্ৰায় 150টা বানাক্ৰান্ত পৰিয়ালক খাদ্য সামগ্ৰীৰ লগত নিত্য প্ৰয়োজনীয় সামগ্ৰী বিতৰণ কৰে সংগঠনটোৱে। বান হ্ৰাস পাইছে যদিও এতিয়াও বানাক্ৰান্তৰ দুখ দুৰ্দশাৰ অন্ত পৰা নাই। বানৰ পিছত এইবাৰ সংহাৰী ৰূপ ধাৰণ কৰিছে গৰাখহনীয়াই। মৰিগাঁৱৰ ঘোঁৰাগাঁৱৰ দীঘলীয়াটিত গৰাখহনীয়াই সৰ্বশ্ৰান্ত কৰিছে নৈপৰীয়া ৰাইজক। নিজৰ ঘৰ মাটি হেৰুৱাৰ ভয়ত শংকিত হৈ পৰিছে নৈপৰীয়াবাসী। বাঁহৰ সাঁকুৰে ঢেকীয়াজুলিৰ বৰভগীয়াৰ বিলবস্তি বেলচিৰিবাসী ৰাইজৰ বিপদ সংকুল যাত্ৰা। অঞ্চলটোত এখন পকী দলং নোহোৱাৰ বাবে প্ৰৱেশ কৰিব নোৱাৰে কোনো এখন বাহন। শীঘ্ৰে জনপ্ৰতিনিধিক অঞ্চলটোত বাঁহৰ দলংখনৰ ঠাইত এখন পকী দলং নিৰ্মাণৰ দাবী জনাইছে স্থানীয় ৰাইজে। ঢেকীয়াজুলিৰ নলবাৰী আৰু 2নং কাছমাৰী সংযোগী পথৰ দুৰৱস্থা। এজাক বৰষুণ দিলে বোকাময় হৈ পৰা পথছোৱাত চলাচল কৰিব নোৱাৰে কোনো এখন বাহনে। পথটো দুৰৱস্থাৰ বাবে যাতায়াত কৰাত বহু সমস্যাৰ সন্মুখীন হয় পথচাৰীসকল। শীঘ্ৰে সমষ্টিটোৰ বিধায়ক অশোক সিংহালক পথটো পকীকৰণৰ আহ্বান জনাই অঞ্চলটো ৰাইজে। ডিব্ৰুগড়ৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। জিলাখনৰ বাণীপুৰ, বকুল, লাহোৱাল, দিকম, চাবুৱাৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁত। দিকম বেংকৰ সমীপত সৃষ্টি হোৱা পুখুৰী সদৃশ গাঁতৰ বাবে বাহন চলাচলত সৃষ্টি হৈছে তীব্ৰ অসুবিধাৰ। শীঘ্ৰে জৰাজীৰ্ণ পথটো মেৰামতি নকৰিলে কেইবাটাও জনগোষ্ঠীৰ সংগঠনৰ উদ্যোগত আন্দোলন কৰাৰ হুংকাৰ।
কৃত্রিম বানৰ পিছতে অধিক বিধ্বস্ত হৈ পৰিছে গুৱাহাটী মহানগৰীৰ প্ৰায়বোৰ পথ পথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ গুৱাহাটী প্ৰায়বোৰ পথ উপপথৰ এতিয়া জৰাজীৰ্ণ অৱস্থা পানী ভৰি থকাৰ বাবে ধৰিবই নোৱাৰি গাঁত হ'ব যাৰ বাবে যিকোনো মুহূৰ্ততে দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা গুৱাহাটীত অপৰিকল্পিতভাৱে পথৰ ওপৰত চলি থকা নিৰ্মাণ কাৰ্যসমূহৰ বাবেও অধিক ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি মৰণত শৰণ দি মহানগৰবাসী অব্যাহত ৰাখিবলগীয়া হৈছে যাতায়াত কিন্তু ইমানৰ পিছতো কাণসাৰ নাই মহানগৰ প্ৰশাসন তথা জি চি এমত কলিয়াপৰা হাতীমৰা মথাউৰিত আশ্ৰয় শিবিৰত থকা জখলাবন্ধাৰ কেৰি বাকৰি গাঁৱৰ বৰ্ণাঢ্য খাদ্য যোগান ধৰিলে কেইজনমান শিক্ষকে হাতীমৰা মথাউৰি বান্ধ শিবিৰত থকা শতাধিক বৰ্ণাঢ্যক এসাঁজ ৰান্ধি খাদ্য আগবঢ়ালে কলিয়াপৰৰ দহজনীয়া শিক্ষকে নিশা হলে অন্ধকাৰত ডুব গৈ থকা হাতীমৰা মথাউৰিৰ ওপৰত থকা আশ্ৰয় শিবিৰত পোহৰৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনক দাবী জনাই বৰ্ণাঢ্যসকলে সম্প্ৰতি বন্যহস্তীৰ বৃহৎ জাক এটাই অৱস্থান কৰি আছে হাতীমৰা নৈপৰীয়া এলেকাত প্ৰায় হাতীমৰা মথাউৰিৰ দিশে আহি থাকে জাকটো আৰু যাৰ বাবে ভয় শংকাত নিৰ্ধাৰণ হৈছে শিবিৰৰ বৰ্ণাঢ্য বাঘৰ আতংকৰ বাবে ঠিঙৰ বুধবৰীয়া সাপ্তাহিক বজাৰ বন্ধ ঘোষণা কৰা হৈছে ঠিং চহৰৰ সমীপতে বাঘৰ মুক্ত বিচৰণক লৈ এই সতৰ্কবাণী জাৰি কৰিছে প্ৰশাসনে ঠিঙত এজন বনকৰ্মীক বাঘে আক্ৰমণ কৰাৰ পিছতে জিলা প্ৰশাসনে বন্ধ ঘোষণা কৰে কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক সোণাৰী কামাখ্যা গাঁৱত ইতিমধ্যে ছটা গৰু নিধন কৰিছে বাঘে বানৰ কবলত পৰা কাজিৰঙাৰ পৰা খাদ্য সন্ধানত আহি কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় গ্ৰহণ কৰি আছে কেইবাটাও বাঘে ইতিমধ্যে কলিয়াবৰ চাহ বাগিচাৰ ভিন্ন স্থানত শিলঘাট বনখণ্ডৰ বনকৰ্মীৰ দলে পহৰা দি বাঘৰ গতিবিধি নিৰীক্ষণ কৰিছে বাঘৰ সন্ধানৰ বাবে কলিয়াবৰ চাহ বাগিচাত কেমেৰা স্থাপন কৰিছে বন বিভাগে কামাখ্যা গাঁৱৰ এজন লোকৰ চিত্ৰনলা খেতিত কেইবাবাৰো প্ৰত্যক্ষ কৰিছে ঢেকীয়াপতীয়া বাঘৰ বিচৰণ চিত্ৰনলা খেতিত পুখুৰীত পানী খাবলৈ প্ৰায় আহে তিনিটাকৈ ঢেকীয়াপতীয়া বাঘ যাৰ বাবে এতিয়া আতংকিত হৈ পৰিছে অঞ্চলটো ৰাইজ বাঘৰ মুক্ত বিচৰণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ মাজেদি যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথটোত নিষেধাজ্ঞা জাৰি কৰিছে কলিয়াবৰ মহকুমা প্ৰশাসনে বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে পথেৰে যাতায়াত কৰাত নিষেধাজ্ঞা জাৰি কলিয়াবৰ মহকুমা প্ৰশাসনৰ পথটোত আৰক্ষী আৰু বন বিভাগৰ লোক মোতায়েনৰ দাবী অঞ্চলবাসীৰ কলিয়াবৰত ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিল 3 যুৱকৰ কামাখ্যা গাঁৱৰ পাছফালে 3 যুৱকে খোজকাঢ়ি গৈ থকা সময়তে যুৱককেইজনৰ পিছফালে এটা বাঘ বিচৰণ কৰি ফুৰা প্ৰত্যক্ষ কৰে বাঘটো দেখি চিঞৰবাখৰ কৰাত বিপৰীত দিশে আঁতৰি যায় প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটো ঘটনাত শিহৰণকাৰী বৰ্ণনা দিলে 3 যুৱকে যুৱককেইজনে ঢেকীয়াপতীয়া বাঘটো প্ৰত্যক্ষ কৰাৰ সময়ত এটা ছাগলী নিধন কৰি মুখত লৈ অহা প্ৰত্যক্ষ কৰে যাৰ বাবে হয়তো বাঘৰ আক্ৰমণৰ পৰা কথমপি তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ গৃহ সমষ্টিৰ উন্নয়নৰ ফুপুলা স্বৰূপ প্ৰতি বছৰে ৰাইজে কাঠিৰ ধন ভাঙি নিৰ্মাণ কৰা বাঁহৰ সাঁকোৰে বিপদসংকুলভাৱে যাতায়াত কৰে তামোলপুৰ জিলাৰ বৰবিলা অঞ্চলৰ ৰাইজে আগন্তুক বিটিচি পৰিষদীয় নিৰ্বাচনৰ আগত অঞ্চলটোৰ বাট পথৰ লগতে শুৱাকুচি ৰাইজৰ স্বাৰ্থত এখন দলং নিৰ্মাণৰ দাবী স্থানীয় ৰাইজৰ উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰধলা ৰধলা কটা বজাৰ জি এন আৰ চি পদপথৰ দুৰৱস্থা 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথটোৰ দুৰৱস্থাই জ্বলা কলা খুৱাইছে ৰাইজক পথটোত সৃষ্টি হোৱা গাঁতত পানী জমা হোৱাৰ বাবে সঘনাই সংঘটিত হয় দুৰ্ঘটনা কিন্তু পথচোৱা তদাৰক কৰিও লোক নিৰ্মাণ বিভাগে আজিলৈকে মেৰামতি নকৰিল তিনিচুকীয়াৰ 3 নং ৱাৰ্ডৰ শ্যামপল্লী বিধ্বংসী অগ্নিকাণ্ড শ্যামপল্লী ভাড়াতীয়া গোবিন্দ চৌধুৰীৰ ঘৰতে অগ্নিকাণ্ডৰ ঘটনা ভয়াৱহ অগ্নিকাণ্ডৰ ফলত 2টাকৈ চিলিণ্ডাৰ বিস্ফোৰিত হয় অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাসগৃহটো অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন হয় শাৰীৰিকভাৱে সক্ষম অনিল স্বৰ্গীয়াৰী নামৰ যুৱকজনে ই ৰিক্সা চলাই জীৱিকা নিৰ্বাহৰ বাবে প্ৰচেষ্টা চলাইছে জোনাই মিছামৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত জাৰ্মনবাৰী গাঁৱৰ অনিলে উৰুখা বজাৰ মাজতে চৰকাৰী কোনো সাহাৰ্য নোপোৱাকৈ চলাই গৈছে জীয়াই থকাৰ সংগ্ৰাম ৰাজ্য ভয়ংকৰ হাৰত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যা চলিত বৰ্ষৰ 1 এপ্ৰিলৰ পৰা এই পৰ্যন্ত GMCHত 22 গৰাকী ৰোগী জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে ইয়াৰে জাপানীজ এনকেফেলাইটিছত 5জন ৰোগীৰ মৃত্যু হৈছে মৃত্যু হোৱাসকলৰ ভিতৰত আছে শিশু আৰু জ্যেষ্ঠ লহাৰ আমচৈত জাপানীজ এনকেফেলাইটিছৰ ভয়াৱহ প্ৰাদুৰ্ভাৱ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজন কিশোৰৰ মৃত্যু হৈছে আমচৈ নকুচিৰ মাধুৰ্য কোঁৱৰ নামৰ কিশোৰগৰাকীৰ মৃত্যু বিগত 8 দিনে GMCHত চিকিৎসাধীন হৈ আছিল কিশোৰটি ৰাজ্যত বানৰ সমান্তৰালকৈ এনকেফেলাইটিছ আৰু ডেংগি ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি ধেমাজি জিলাত এই পৰ্যন্ত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে 16জনকৈ লোক ডেংগি 3জন আৰু AC-ত AES-ত 36জন লোক আক্ৰান্ত হৈছে আৰু এই মুহূৰ্তলৈকে ধেমাজিত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ 2জন লোকৰ মৃত্যু হোৱাৰ লগতে AES-ত 1জন লোকৰ মৃত্যু হৈছে ধেমাজিত এনকেফেলাইটিছ আৰু ডেংগি ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটা এলেকাত স্বাস্থ্য বিভাগৰ ফালৰ পৰা ফগিং ব্যৱস্থা কৰা হৈছে লগতে ঔষধযুক্ত আঁঠুৱা বিতৰণৰ সমান্তৰালভাৱে বিভিন্ন স্থানত সজাগতা সভা অনুষ্ঠিত কৰিছে ধেমাজি স্বাস্থ্য বিভাগে
করিমগঞ্জ জেলার পাথারকান্দিত ঐতিহাসিক সপ্তরথ উৎসব উদযাপন। ফিরারথ বা উল্টা রথর এদিন পাছতে বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায় পালন করে এই উৎসব। এই সপ্তরথ উৎসবত হাজার হাজার ভক্তর ভিড় পরিলক্ষিত হয়। করিমগঞ্জের পাথারকান্দি খালুপার গাঁৱত প্রতি বছরে এই পরম্পরাগত সপ্তরথ অনুষ্ঠিত হয়। বরপেটা রোড কেন্দ্রীয় রবীন্দ্র স্মৃতি মঞ্চের সভাপতি ডক্টর মানিকলাল ভৌমিকর পদত্যাগ। রাজহুয়া অনুষ্ঠান কেন্দ্রীয় রবীন্দ্র স্মৃতি মঞ্চের সভাপতির নির্দেশ অমান্য করা, সভাপতিক অপমান করার অভিযোগ উত্থাপন করে সভাপতি পদের মানিকলাল ভৌমিকে পদত্যাগ করে বলে সংবাদমেলযোগে সদরি করে। বরপেটা রোড আঞ্চলিক ছাত্র সন্থার বিশেষ অভিনন্দন অনুষ্ঠান। হাইস্কুল শিক্ষান্ত পরীক্ষা ডিস্টিংশন সহ শিক্ষার্থীরা উত্তীর্ণ হওয়া 53গৰাকী ছাত্র ছাত্রীক সম্বর্ধনা জানার মানপত্র প্রদান করা হয়। রহার বগরীগুড়ি পথারত যান্ত্রিক পদ্ধতিতে ধান রোপণের শুভারম্ভণি। কৃষি বিজ্ঞান কেন্দ্র নগাঁওর উদ্যোগত রহার বগরীগুড়ি পথারর প্রায় 300 বিঘা মাটিত যান্ত্রিক পদ্ধতিতে প্রথমবারের হালি ধান রোপণ কার্যসূচী আরম্ভ হয়। সংঘ বাক্সা জেলা সংস্কৃতি শাখার বরগীত শঙ্করী নৃত্য আর ফুলবাদন প্রশিক্ষণ কর্মশালার সামরণি। আনন্দপুর প্রাথমিক শাখার আতিথ্যত আনন্দপুর প্রাথমিক বিদ্যালয় চৌহদত 12 জুলাইর 5 দিনিয়াক অনুষ্ঠিত হয়েছে এই কর্মশালা। বন্ধন ব্যাংকে বহু নিবনুক দিছে সংস্থাপনের বাদ। বজালী জেলার ধুমারকুড়র রাজাঘাটর বিচিত্র রানী কোচ আর ললিতা মন্ডল নামের মহিলা দুগারী বন্ধন ব্যাংকের 10,000 টাকার ঋণ লো কাপড়ের দোকান খুলে আরম্ভ করেছে স্বাবলম্বিতার পথ। সংস্কৃত ভাষার প্রসার তথা পুনরুজ্জীবিত করে তোলার লক্ষ্যে করিমগঞ্জত আরম্ভ হয়েছে এক বিশেষ কর্মশালা। করিমগঞ্জের সরস্বতী বিদ্যা নিকেতনত আরম্ভ হয়েছে 9দিনিয়া আবাসীয় সংস্কৃত প্রবোধন বর্গর কর্মশালা। 16 জুলাইর আরম্ভ হওয়া এই কর্মশালার 24 জুলাইত সামরণি করব। নরং জেলাত প্রস্তাবিত চিকিৎসা মহাবিদ্যালয় স্থাপনক লৈ এক রাজহুয়া সভা অনুষ্ঠিত করা হয়। মঙ্গলদৈ জেলা পুথিভঁড়ালত অনুষ্ঠিত হয় রাজহুয়া সভাখন। নরং জেলা প্রশাসনের উদ্যোগত অনুষ্ঠিত হওয়া এই রাজহুয়া সভাত রাইজর প্রতিনিধিরূপে জেলাখনের কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে মতামত ব্যক্ত করে। বিএস প্রডাকশনের উদ্যোগত অনুষ্ঠিত গ্লেমার এন্ড গ্লোজ ইউনিভার্স 2024 প্রতিযোগিতার বিজয়ীসকল সম্বর্ধনা জানানো হয়। 14 জুলাইত কোচবিহারত অনুষ্ঠিত হয়েছিল গ্লেমার এন্ড গ্লোজ ইউনিভার্স প্রতিযোগিতা। প্রতিযোগিতার বঁটা প্রাপকসকলক জ্যোতিচিত্র বনত সম্বর্ধনা জানানো হয়। 5 রাজ্যের মডেলে অংশগ্রহণ করেছিল এই প্রতিযোগিতা। মুম্বাই এয়ার ইন্ডিয়া এয়ারপোর্ট সার্ভিসেস লিমিটেডের ওয়াক ইন ইন্টারভিউর চাকরি প্রত্যাশীর লানি নিশিকা ভিড় লাগিছে। মুম্বাই কলিনাথ স্টেম্পত ইন্টারভিউর ভিড় করলেহি প্রায় 25,000 চাকরি প্রত্যাশীয়ে। মুম্বাই এয়ার ইন্ডিয়া এয়ারপোর্ট সার্ভিসেস লিমিটেড কোম্পানিটির বিভিন্ন বিভাগের মেরামতি আর রক্ষণাবেক্ষণের 2,216 পদের সাক্ষাৎকার অনুষ্ঠিত হয়েছিল। কিন্তু ইন্টারভিউর ভিড় বাড়ি যাওয়া নিয়ন্ত্রণের বাহির হয়ে পড়া সমগ্র পরিস্থিতি। পরবর্তী সময় পরিস্থিতি নিয়ন্ত্রণের রিজুম জমা দিয়ে চাকরির প্রত্যাশী সকলক সেই স্থানের আঁতরে যাবলে কোয়া হয়। নিযুক্তি প্রক্রিয়াটি ভুল পরিচালনা হয়েছে বলেও মন্তব্য করে বিমান উদ্যোগ কর্মচারী গিল্ডর সাধারণ সম্পাদক জর্জ আব্রাম। পঞ্জাবের অমৃতসর 7 কেজি হেরোইন সহ 2 সরবরাহকারীক আটক করা হয়েছে। ধৃত সরবরাহকারী কেটার 5টা পিস্তল, 5টা কার্টিজ আর 5টা ম্যাগজিন উদ্ধার করা হয়। ধৃত 2 সরবরাহকারীর পাকিস্তানের সঙ্গে সম্পর্ক থাকার তথ্য লাভ করেছে পঞ্জাব আরক্ষী। বিহারের হারণর ধন দিহ গাঁত নৃশংস হত্যাকাণ্ডের ঘটনা। মঙ্গলবারে নিশা কোনো দুর্বৃত্ত এজন লোকক আর তো 2 নাবালিকা কন্যাক নৃশংসভাবে হত্যা করে থাকে। এই ঘটনায় নিহত লোকজনের পত্নীও গুরুতরভাবে আহত হয়েছে। হত্যাকাণ্ড জড়িত 2 হত্যাকারী সুধাংশু কুমার আর অঙ্কিত কুমারক ইতিমধ্যে আরক্ষী গ্রেপ্তার করেছে। মধ্যপ্রদেশের ইন্দোরত বিজয়নগরের একটা ব্যাংকত অস্ত্রধারী ডকাইতে দলে লুটি লো যায় লক্ষাধিক টাকা। পাঞ্জাব ন্যাশনাল ব্যাংক 2 দিন দুপুরতে কার্যালয় চলি থাকার সময়তে কেইটামান মুখা পিন্ধা অস্ত্রধারী ডকাইতের দলে প্রবেশ করে লুটি নিলে লক্ষাধিক টাকা। ইতিমধ্যে ঘটনা সন্দর্ভত জোরদার রূপত তদন্ত চলাইছে আরক্ষী। জম্মু কাশ্মীরের অনন্তনাগ জেলাস্থিত পেহলগ্রামত অব্যাহত আছে অমরনাথ যাত্রা। 29 জুনের প্রতিদিনে হাজার হাজার ভক্তই দর্শন করেছে অমরনাথ ধাম। এই যাত্রার সময় ভক্তসকলের যাতে কোনো অসুবিধার সম্মুখীন নহয় তার কেন্দ্রমন্ত্রী কিরেণ রিজিজুয়ে নিজে তদারক করেছে সমগ্র পরিবেশ। সকলমে বিবাহ সম্পন্ন হওয়ার পিছতে মঙ্গলবারে জামনগরত উপস্থিত হয় নবদম্পতি অনন্ত আম্বানী রাধিকা মার্চেন্ট। জামনগর বিমানবন্দর উষ্ম আদরণি জানানো হয় নববিবাহিতা দম্পতি। বিমানবন্দর অনন্ত রাধিকা কাটরের বিশেষ প্রস্তুতি চলা হয়। অনন্ত আম্বানী আর রাধিকার আদরের জামনগরের রাজপথে দুয়োকাষে ব্যানার লগোয়া হয়। উলহ মালহেরে নবদম্পতিক আদরণি জানানো হয়। উপস্থিত রাইজক ধন্যবাদ জানায় ফুলের সজ্জিত বাহনের বিমানবন্দরের রিলায়েন্স টাউনশিপত উপস্থিত হয় অনন্ত রাধিকা। কাজিরঙার সঞ্চালকের মন্তব্যের বিপরীত মন্তব্য করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মঙ্গলবারের সাধারণভাবে কাজিরঙার মাজে চলাচল করব পারিব বাহন বলে উল্লেখ করে বান পরিস্থিতি কিছু উন্নত হওয়ার পরিপ্রেক্ষিত বাতিল করা হয়েছে কনভয় ব্যবস্থা। একযোগে এই কথা জানিবলে দিয়ে মুখ্যমন্ত্রী
অবশ্যে নির্ধারিত গতিবেগতে যান বাহন চলাব লাগিব কনভয় নাথাকিলেও পূর্বে জারি করা সকল নিয়ম মানি চলাটো বাধ্যতামূলক কিন্তু গধুর যান বাহন যে ট্রাক আদি কনভয় ব্যবস্থার মাঝেহে পার হয়ে যাব পারিব কাজিরঙা চলিত বানৰ সময়ত মৃত্যু হওয়া বন্যপ্রাণীর সংখ্যায় 200 ঘৰ অতিক্রম করেছে সেইদরে বানত উদ্ধার করা হয়েছে 143টা বন্য জন্তু রাষ্ট্রীয় উদ্যানের 233টা বন শিবিরের ভিতর 25টা বন শিবিরের যাতায়াত ব্যবস্থা এতিয়াও নাওয়ারে হয়ে আছে জুনাইত রাইজে উদ্ধার করলে একটা বিরল প্রজাতির লাজুকি বান্দর জুনাই মালবুক মিসিং গাঁও সোমবারে নিশা রাইজে উদ্ধার করে বিরল প্রজাতির এটি লাজুকি বান্দর পিছত স্থানীয় রাইজে জুনাই বন বিভাগের হাতত উদ্ধার হওয়া লাজুকি বান্দরটি গতায় ভয়াবহ সংকটের দিকে গতি করেছে আমসাং অভয়ারণ্য অভয়ারণ্যখনের ইকো সেন্সিটিভ জোনের ভিতর প্রতিদিনে আরম্ভ হয়েছে বৃহৎ অট্টালিকা নির্মাণের কাম অভয়ারণ্যখনের ইকো সেন্সিটিভ জোনের ভিতর বন্যপ্রাণী সংরক্ষণ আইন অনুসরি নতুন নির্মাণ কার্য সম্পূর্ণ বন্ধ থাকার নির্দেশনা থাকার পাছতো একাংশই সেই নির্দেশনাক অমান্য করে আরম্ভ করেছে অট্টালিকা নির্মাণের কাম সোনাপুরের 13 মাইলস্থিত 27নং রাষ্ট্রীয় ঘাইপথের কাষত এবার হাতিয়ে পানি খোয়া জলাশয়ের উপর চলিল অট্টালিকা নির্মাণের কাম বন্যপ্রাণী সংরক্ষণ আইন অমান্য করে অবৈধভাবে নির্মাণ করা অট্টালিকাটুল নীরব ভূমিকা গ্রহণ করেছে বন্যপ্রাণী সংরক্ষণ বিভাগে হাটাকর 13 নদী পার হয়ে সুদূর পোলেন্ডের আহি তেজপুর কেটেকীবাড়ী বোয়ারী হল ম্যাগডালিনা সোশ্যাল মিডিয়ার যোগেদি চিনাকি হয়ে 12 বছরের প্রেমর অন্তত তেজপুর কেটেকীবাড়ী জ্যেষ্ঠ প্রতিমার সঙ্গে পরম্পরাগত রীতি নীতিরে বিবাহ পাশত আবদ্ধ হল পোলেন্ডের ম্যাগডালিনা বারিষা আহিলে জলমগ্ন হয়ে পড়ে শোণিতপুর জেলার 3নং চিতলমারী অঞ্চলের খেতিপথারসমূহ অঞ্চলটো জলমগ্ন হয়ে থাকা কৃষিভূমিসমূহর পানি উলাই যাব পৰা সুব্যবস্থা নথকার বাবে বারিষার সময় খেতি করব নয় কৃষকসকলে এই সন্দর্ভত কৃষকসকলে বিভাগীয় কর্তৃপক্ষ আর বিধায়ক অশোক সিংহালক অবগত করার পিছতো কোনো গুরুত্ব প্রদান নকরার অভিযোগ বিগত 16 দিনে বন্ধ হয়ে আছে উত্তর গুৱাহাটী মধ্যম খণ্ড পাৰঘাটৰ ফেৰী সেৱা ব্রহ্মপুত্র জলপৃষ্ঠ হৈ থকাৰ বাঢ়ি থকাৰ বাবে জল পৰিবহন বিভাগে বন্ধ ৰাখিছে ফেৰী সেৱাৰ চলাচল ফেৰী সেৱা বন্ধ হৈ থকাৰ বাবে বহু সমস্যাৰ সন্মুখীন হৈছে যাত্ৰীসকল মেৰাপানী চৰকাৰী চিকিৎসালয়ৰ এজন চিকিৎসকে চলাইছে চিকিৎসা সেৱা গোলাঘাট জিলাৰ মেৰাপানী দৈয়াং বৃহৎ এলেকাত অৱস্থিত মেৰাপানী চৰকাৰী চিকিৎসালয়ত নাই বিভাগীয় চিকিৎসক যাৰ বাবে মেৰাপানী বৃহৎ অঞ্চলটো চিকিৎসকৰ অভাৱৰ বাবে ৰোগীসকলে শাৰী পাতি ৰৈ থাকিবলগীয়া হৈছে কেৱল ইমানেই নহয় দৈয়াঙত শিশু প্ৰসূতি বিভাগৰ বিভাগীয় চিকিৎসক নথকাৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে অঞ্চলটোৰ ৰোগীসকলে শীঘ্ৰে মেৰাপানী সামূহিক চিকিৎসালয়ত প্ৰতিদিনে 2জনকৈ চিকিৎসক শিশু প্ৰসূতি বিভাগৰ চিকিৎসক আৰু এক্স-ৰে সুবিধা কৰিব দিবলৈ চৰকাৰক দাবী জনাইছে গোলাঘাট চুতীয়া ছাত্ৰ সন্থাৰ লগতে দৈয়াঙৰ সচেতন ৰাইজে ভেটাপাৰা খাংকাৰ মূল ৰাজপথত অবৈধভাৱে বহা মাছৰ বজাৰ বিৰুদ্ধে হাতীগাঁও থানাত এজাহাৰ দাখিল কৰা হৈছে সদৌ অসম একত্ৰিত যুৱ পৰিষদে দাখিল কৰিছে এজাহাৰ মঙলবাৰে এই সংবাদমেলত এই কথা জানিবলৈ দিছে সংগঠনটোৱে আৰু অতি শীঘ্ৰে অবৈধভাৱে বহা মাছৰ বজাৰখন বন্ধ কৰাৰ দাবী সংগঠনটোৱে কাহিলিপাৰা স্থিত নৰ্থ ইষ্ট পাব্লিক বিদ্যালয়ত গ্ৰীষ্মকালীন চিত্ৰাংকন কৰ্মশালা বেলতলা ছাত্ৰ সন্থা আৰু দক্ষিণ গুৱাহাটী আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত আয়োজন কৰা হয় এই কৰ্মশালা এই কৰ্মশালাৰ লগত সংগতি ৰাখি কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় মাত্ৰ 2000 টকা মূলধন হিচাপে লৈ বেবেজীয়া ক্ষুদ্ৰ ব্যৱসায়ী জিতুল চন্দ্ৰ দাসৰ সফলতা কেৰি শীৰ্ষক হোটেল প্ৰতিষ্ঠানৰ ব্যৱসায় আৰম্ভ কৰা যুৱ ব্যৱসায়ীগৰাকীয়ে মুকলি কৰিছে ক্ৰিয়াছ নামৰ আন এখন অত্যাধুনিক হোটেল সোনাপুরের রাষ্ট্রীয় ঘাইপথের ডিভাইডারত বিষাক্ত পার্থেনিয়াম সৌন্দর্য বর্ধন আর পরিবেশ প্রাণবন্ত করবর বাবে রোপণ করা গছর মাজত বাড়িছে পার্থেনিয়াম 17 বছর পিছত পুনের মুক্তি হল ট্রাইবেল গেস্ট হাউস 1 কোটি টাকা ব্যয় সাপেক্ষে পল্টন বাজার মুক্তি করা হয় এই ট্রাইবেল গেস্ট হাউসটো সমগ্র বিশ্বজুড়ি 16 জুলাই দিনটি বিশ্ব সর্প দিবস হিসাবে পালন করা হয়েছে বি বৰুৱা কলেজলৈ সাহিত্য শাসিত কলেজৰ স্বীকৃতি 2024-25 শিক্ষাবৰ্ষৰ পৰা 33-34 চনলৈ 10 বছৰৰ বাবে UGCৰ 7.5 নং দফা অনুসৰি ঐতিহ্যমণ্ডিত মহাবিদ্যালয়খনলৈ সাহিত্য শাসিত কলেজৰ মৰ্যাদা নলবাৰীত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ জিলাখনৰ বৰ্তমানলৈকে জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত 40 গৰাকী কেৰালাৰ কান্নুৰত এজন আৰক্ষী বিষয়া উদ্ভণ্ডালে দেখুৱাই হেৰুৱালে চাকৰি এটা পেট্ৰল পাম্পত আৰক্ষী বিষয়াজনে নিজৰ বাহনখনত তেল ভৰাই টকা নিদিয়াৰ বাবে আগভেটি ধৰিছিল পেট্ৰল পাম্পটোৰ এজন কৰ্মচাৰীয়ে এই ঘটনাত অভব্য আচৰণ আৰক্ষী বিষয়াজনৰ কৰ্মচাৰীজনক মহতিয়াই নিয়াৰ দৃশ্য চিচিটিভিত বন্দী মুম্বাই এক্সপ্ৰেছ হাইৱেৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা এখন দ্ৰুতবেগী যাত্ৰীবাহী বাছে ট্ৰেক্টৰত খুন্দা মৰাৰ ফলত 4জন লোকৰ মৃত্যু হয় জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী আক্ৰমণ সেনাৰ দললৈ লক্ষ্য কৰি সন্ত্ৰাসবাদীয়ে নিৰ্বিচাৰ গুলীচালনা কৰে সোমবাৰে নিশা প্ৰায় 9 বজাত সেনাৰ এটা দললৈ লক্ষ্য কৰি ভয়ংকৰ আক্ৰমণ চলায় সন্ত্ৰাসবাদী দলটোৱে বিহাৰৰ বিএপি পাৰ্টীত অধ্যক্ষ মুকেশ চাহানীৰ পিতৃক হত্যা জিতেন চাহানীক নৃশংসভাৱে হত্যা কৰে কোনো দুৰ্বৃত্তই 8টা প্ৰাণঘাতী আক্ৰমণৰ পাছত পুনৰ জনতাৰ মাজলৈ আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প সোমবাৰে নিশা ৰিপাব্লিকান পাৰ্টীৰ নেশ্যনেল কনভেনশ্যন কাণত বেণ্ডেজ লৈ উপস্থিত হয় ডনাল্ড ট্ৰাম্প We'll be right back.